Hello everyone, welcome to KRISHNACHURA YouTube channel. আজি মই first time try কৰিছো Lippan Art. So আপোনালোককো দেখুৱাম বুলি ভাবিলো আপোনালোকে চাই পিনি শিকিবও পাৰিব। মোৰ ওচৰত MDF board নাছিল, সেই কাৰণে মই এই জিঅগ্ৰাফিৰ ওপৰৰ পেজটোকে লৈছো। এইখনে যে MDF board ইউজ কৰিম তাৰ বাবে এই কাগজখিনি আঁতৰাই লৈছো ধুনীয়াকৈ। কাগজখিনি আঁতৰাই লোৱাৰ পিছত ধুনীয়াকৈ এইখনত মাৰ্কিং কৰি ল'ম যেনেকৈ লাগে। এইখন স্কোৱাৰ শেপত থকাৰ বাবে মই অকমান ডাঙৰকৈ মাৰ্কিং কৰিছো। চাৰিওফালৰ বাউণ্ডেৰীটো মাৰ্কিং কৰাৰ পিছত এনেদৰে পাহাৰ ডিজাইনত ট্ৰায়াঙ্গল বনাই দিছো। আৰু মাজৰ খালী ঠাইডোখৰত নমস্কাৰ দি পিনি তলতে নমস্কাৰটো লিখি দিম বুলি ভাবিছিলো, কিন্তু ঠাই নোহোৱাৰ বাবে মই নমস্কাৰ আৰু স্বাগতম দুটাই লিখি দিলো। শুদ্ধ হৈছে নে নাজানো, একো প্লেনিং কৰা নাছিলো যে আগতে, সেইকাৰণে এনেদৰে দুইটাই লিখি দিলো। আৰু তাৰপিছত লৈছো ক্লে। লিপ্পান আৰ্টৰ বাবে মেইন ইনগ্ৰেডিয়েণ্টছ এটা পাউডাৰ, ক্লেখিনি মিহলাবৰ বাবে, আৰু ক্লেটো ভালদৰে দুইটা সমান কোৱান্টিটিত লৈ অলপকৈ মিহলাই গৈছো। ক্লেখিনি ভালদৰে মিহলোৱাৰ পিছত অলপমান পাউডাৰ দি পিনি ইয়াত বেলি যাম দীঘলীয়াকৈ। তাৰপিছত যিকোনো ধৰণৰ গ্লু MDF বৰ্ডখনত লগাই ল'ম। লগাই লোৱাৰ পিছত ক্লেৰ সেই পেলুডাল ইয়াত লগাই দিম। ক্লে লগাবলৈ আৰু বেলেগ একো টিপছ নালাগে, যেনেকৈ মাৰ্কিং কৰি লৈছে তেনেধৰণে আঠা দি পিনি লগাই দিলেই হৈ গ'ল। এতিয়া বাহিৰৰ গোটেই ক্লেখিনি লগাই হৈ গ'ল। ভিতৰৰ নমস্কাৰ, স্বাগতম আৰু নমস্কাৰ দি থোৱা আৰ্টটোত লগাবলৈ আছে, সেইখিনিতো ধুনীয়াকৈ একেটা প্ৰচেছেৰে লগাই যাম। ক্লেখিনি ভালদৰে মিহলোৱাৰ পিছত বহুত সময়লৈকে অকণমান কোমল হৈ থাকে আৰু টান হোৱাৰ পিছত শ্বেপ দিব নোৱাৰি, সেইকাৰণে ইয়াত যদি এবাৰ লগাই দিয়া যায় তাৰপিছত নিজে শুকাই যায়। শুকাবলৈ আৰু একো বেলেগ কৰিব নালাগে। এতিয়া এই খাৰুকেইডাল মই কেনেধৰণে বনাইছো তাকো দেখুৱাই দিছো। তাৰ বাবে মই সৰু সামগ্ৰী ইউজ কৰিছো, যেনে ধৰক এই ব্লেডৰ হেক্সো ব্লেডখন আৰু কলম, কাঠ পেঞ্চিল, তেনেকৈ আপোনালোকে ঘৰতে সহজে পোৱা বস্তুবোৰে ইউজ কৰিব পাৰিব।
এতিয়া গোটেইখনতে ক্লেখিনি লগাই হৈ গ'ল। ইয়াত এই ডাঠ কাগজবোৰ ওলাই থকা সেইবোৰত মই এতিয়া হোৱাইট কালাৰ মাৰি দিম। মোৰ ওচৰত যিহেতু জেছো নাই সেইকাৰণে মই হোৱাইট কালাৰকে ইউজ কৰিম। যিসকলৰ ওচৰত জেছো আছে তেওঁলোকে জেছো ইউজ কৰিব। মই এয়া এক্ৰেলিক কেমেলৰ এক্ৰেলিক হোৱাইট কালাৰটো লৈছোঁ আৰু ইয়াত কৰি দিছোঁ। এইখনত মই গোটেইখনতে কৰা নাই, হোৱাইট কালাৰ যিখিনি ঠাইত ওলাই আছিলে ডাঠ কাগজখিনি সেইডোখৰতে কৰি দিছোঁ আৰু এতিয়া ইয়াৰ ওপৰত বাকী কালাৰবোৰ কৰিম। যাৰ বাবে মই লৈছোঁ ৰেড, পিংক, য়েল্ল' আৰু গল্ডেন কালাৰ, অৰেঞ্জ কালাৰো লৈছিলোঁ। তাৰপিছত ইয়াত মই মাজৰখিনিত পিংক কালাৰ কৰিছোঁ, বেবী পিংক, আৰু বাকীখিনিত ৰেড কালাৰ কৰিম। অৰেঞ্জ আৰু য়েল্ল' কালাৰটো চাগে লিপন আৰ্টখনত কৰা দেখা নাছিলে, সেইকাৰণে মই কৈ দিছোঁ সেইটো কেলৈ লৈছোঁ। দুইটা কালাৰ মিক্স কৰি পিনি মই সেই স্কিনৰ কালাৰটো উলিয়াই লৈছোঁ, যাৰ বাবে মই হাতখনত স্কিন কালাৰটো কৰিব পাৰিম। আৰু গল্ডেন কালাৰটো যে লৈছোঁ খাৰুখিনিত লগাবলৈ কাৰণে লৈছোঁ। গোটেই বেজটোতে কালাৰ কৰি শেষ হোৱাৰ পিছত ইয়াত মই হাতখনত স্কিন কালাৰটো কৰিছোঁ আৰু স্কিন কালাৰটো কেনেকৈ বনাইছোঁ আগত ক'লোৱেই। তাৰপিছত ক্লেৰ সেই ৰছীবোৰৰ ওপৰত, ৰছী বুলিয়ে কৈছোঁ আৰু, হোৱাইট কালাৰ ধুনীয়াকৈ লগাই দিম। এতিয়া এখন ধুনীয়াকৈ চিকচিকীয়া হোৱাৰ পিছত মেইন কামটো হ'ল ইয়াত মিৰৰ লগোৱা। মিৰৰৰ অবিহনে লিপন আৰ্ট কুছ ভি নেহি হে। চ' এয়া মই ফেব্ৰিক গ্লু লৈছোঁ আৰু মিৰৰ পাতৰ নিচিনা মিৰৰটো লৈ পিনি শ্বেপ দি গৈছোঁ। আপোনালোকে যিকোনো ধৰণৰ মিৰৰ নিজৰ আইডিয়া লগাই পিনি যেনেকুৱা মিৰৰৰ শ্বেপ দিব বিচাৰে তেনেকৈয়ে দিব পাৰিব। মই চিম্পল শ্বেপটো লৈছোঁ কাৰণ প্ৰথমবাৰ কৰিছোঁ, নাজানো কেনেকুৱা হ'ব। আৰু এইখিনি কৰোঁতে মোক মোৰ ভতিজা ল'ৰাটোৱে সহায় কৰি দিছে। সি বহুতখিনি সহায় কৰি দিলে, যাৰ বাবে বহুত সহজে মই এইখিনি কমপ্লিট কৰিব পাৰিলোঁ। আৰু কিছুমান ঠাই খালী হৈ থকাৰ বাবে মই এইডোখৰতে লাভ এটা দি দিছোঁ মিৰৰৰ পৰা। কেনেকৈ বনালোঁ দেখিলেই। আৰু এইখন আমাৰ লিপন আৰ্ট ৰেডি হৈ গ'ল। আৰু এইখন এতিয়া মই ৱালত ওলমাবৰ বাবে ঊলৰ ৰেড কালাৰৰ অকণমান সূতা এডোখৰ লৈছোঁ আৰু ইয়াত ধুনীয়াকৈ ক্লে লগাই পিনি লগাই দিছোঁ। এই ক্লেখিনি শুকাবলৈ ভালকৈ 2 ঘণ্টামানৰ প্ৰয়োজন আৰু সিমান সময় আপোনালোকে ৰেষ্ট দিব, তেতিয়া ধুনীয়াকৈ লাগি ধৰিব আৰু কেতিয়াও এৰি নাযায়। একদম টানি আজুৰি এৰুৱালেহে এৰি যাব। 2 ঘণ্টামান পিছত এইখন ওলমাব পৰা হৈ গ'ল আৰু চাওক মই ৱালত এনেদৰে ওলমাই দিছোঁ। বাহিৰৰ পৰা আহিলে বহুত ধুনীয়া চাইন এটা কৰি থাকে মিৰৰখিনিৰ বাবে। কেনেকুৱা লাগিছে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, বাই বাই।